কামলৈ নহাৰ বাবে মালিকে কামুৰিলে কৰ্মচাৰীক মালিকে লোহাৰডৰে প্ৰহাৰ কৰাৰ গুৰুতৰ অভিযোগ ন্যায় বিচাৰি ডিসপুট থানাত এজাহাৰ ভুক্তভোগীৰ এটা দিনৰ বাবে কামলৈ নাহো বুলি কোৱাৰ বাবে মালিকৰ আক্ৰমণৰ বলি হল গৌৰাঙ্গ মহন্ত নামৰ এজন কৰ্মচাৰী মহানগৰী জাপৰি গগত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা অভিযোগ অনুসৰি মালিক হৰেনাথক কৰ্মচাৰী গৌৰাঙ্গই এটা দিনৰ বাবে কামলৈ নাহো বুলি জনাইছিল সেই কথাতেই হৰেনাথে আক্ৰমণ কৰে গৌৰাঙ্গ মহন্তক পৰৱৰ্তী সময়ত এই আক্ৰমণ এনে পৰ্যায় পালেগৈ যে গৌৰাঙ্গক কামুৰি আক্ৰমণ কৰিলে হৰেনাথে ইমানেই নহয় এডাল লোহাৰ ৰডেৰে প্ৰহাৰ কৰাৰ অভিযোগ গৌৰাঙ্গ মহন্তক শুক্ৰবাৰে কাম কৰাৰ পিছত শনিবাৰে কাম বন্ধ কাম বন্ধ থকাৰ কাৰণে মই বেলেগ কামত গ'লোঁ বেলেগ কামত যোৱাৰ কাৰণে কালি বেলেগ কামত গৈছোঁ কি মোক ফোন কৰে ৰাতিপুৱা মই যাব নোৱাৰোঁ কৈছোঁ নোৱাৰাৰ কাৰণে এয়া মালিক হৰেনাথৰ এই আক্ৰমণত আঘাতপ্ৰাপ্ত কৰ্মচাৰী গৌৰাঙ্গৰ মূৰত পৰিছে পাঁচটাকৈ চিলনি ভুক্তভোগী গৌৰাঙ্গই এই ঘটনাৰ ন্যায় বিচাৰি ডিসপুট থানাত দাখিল কৰিছে এজাহাৰ দিসপুৰ আৰক্ষীক হৰেনাথৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনাইছে সকলোৱে বীৰিঞ্চি কুমাৰ ডেকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট কামলৈ নহাৰ বাবে মালিকে কামুৰিলে কৰ্মচাৰীক মালিকে লোহাৰ ৰডেৰে প্ৰহাৰ কৰাৰ গুৰুতৰ অভিযোগ ন্যায় বিচাৰি দিসপুৰ থানাত এজাহাৰ ভুক্তভোগীৰ এটা দিনৰ বাবে কামলৈ নাহো বুলি কোৱাৰ বাবেই মালিকৰ আক্ৰমণৰ বলি হল গৌৰাঙ্গ মহন্ত নামৰ এজন কৰ্মচাৰী মহানগৰী জাপৰি গগত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা অভিযোগ অনুসৰি মালিক হৰেনাথক কৰ্মচাৰী গৌৰাঙ্গই এটা দিনৰ বাবে কামলৈ নাহো বুলি জনাইছিল সেই কথাতেই হৰেনাথে আক্ৰমণ কৰে গৌৰাঙ্গ মহন্তক পৰৱৰ্তী সময়ত এই আক্ৰমণ এনে পৰ্যায় পালেগৈ যে গৌৰাঙ্গক কামুৰি আক্ৰমণ কৰিলে হৰেনাথে ইমানেই নহয় এডাল লোহাৰ ৰডেৰে প্ৰহাৰ কৰাৰ অভিযোগ গৌৰাঙ্গ মহন্তক শুক্ৰবাৰে কাম কৰাৰ পিছত শনিবাৰে কাম বন্ধ কাম বন্ধ থকাৰ কাৰণে মই বেলেগ কামত গ'লোঁ বেলেগ কামত যোৱাৰ কাৰণে কালি বেলেগ কামত গৈছোঁ কি মোক ফোন কৰে ৰাতিপুৱা মই যাব নোৱাৰোঁ কৈছোঁ নোৱাৰাৰ কাৰণে এয়া গাড়ী ৰেলিং বডি বনাব লাগে বিল্ডিং বডি হৰে গেৰেজৰ মালিকে হৈছে কোন হৰেনাথ হৰেনাথ মাৰিছে লোহাদি মাৰিছে মূৰত মাৰিছে কেইটা চিলাই পৰিছে ৰদি মাৰিছে তাৰপিছত মই ধৰছোঁ মালিক হৰেনাথৰ এই আক্ৰমণত আঘাতপ্ৰাপ্ত কৰ্মচাৰী গৌৰাঙ্গৰ মূৰত পৰিছে পাঁচটাকৈ চিলনি ভুক্তভোগী গৌৰাঙ্গই এই ঘটনাৰ ন্যায় বিচাৰি দিসপুৰ থানাত দাখিল কৰিছে এজাহাৰ দিসপুৰ আৰক্ষীক হৰেনাথৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনাইছে সকলোৱে বীৰিঞ্চি কুমাৰ ডেকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট